Good morning guys, welcome back to my YouTube channel. Aji ami kot goi asu apunaka gom pale thumbnail lekhi. Ami aji goi asu Mohanagar 37 km durot jitu ase apunar Rajmahal jot raja asile ani asile. Apunaka he ghoro dekhabole goi asu aru he ghoro name hoise Karang ghor. Bolok video tu apunaka sai thakok. Ekhon apunar jikon dekhise ekhon Mohan town khon hoy. Aru left side ara tel dibo ase tel tu bhorai lo. লগত ভবনব যাব মই সেপন বাইক লৈ আপোনাৰ সেপনৰ পৰা আমি সুনপা সোমাই যাম আপোনাৰ ওচৰ হ'ব আৰু ইয়াৰ পৰা আমাৰ 37 কিলোমিটাৰ আছে আৰু ওচৰতে আপোনাৰ ভবনব ঘৰ তো ইয়াক লগ কৰি লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছো আৰু দেওবা টিকেট কাউণ্টাৰ বন্ধ নহ'লে হ'ল বন্ধ থাকে নি দেওবা থাকে ন ফাইনেলি আমি আহি পাই গলোহি বাইকখন এটা পাৰ্কিং কৰি লওঁ পোনে সোমাই আপোনালোকে এইটো টিকেট কাউণ্টাৰ পাব আৰু আপোনালোকৰ এটা টিকেটৰ দাম হৈছে 25 টকা চুকাফা কলৰ ধৰা এই পিৰামিড আকৃতিৰ ঘৰটো আছে আপোনাৰ কাৰেং ঘৰ এই ৰাজমহলটোত প্ৰৱেশ কৰিবলৈ টোটেল 4খন দুৱাৰ আছে আৰু এই দুৱাৰ গোটেই কেইখনক আপোনাক সিংহ দুৱাৰ বুলি কোৱা হয় এনেকৈ আপোনাৰ দুৱাৰ আছে 4খন দুৱাৰ আছে প্ৰৱেশ দুৱাৰ এই ৰাজমহলটো আপোনাৰ 1540 চনত স্বৰ্গদেৱ শুক্লাংমুঙে নিৰ্মাণ কৰিছিলে প্ৰথম প্ৰথম তাৰপাছত ইয়াক ইটাৰে নিৰ্মাণ কৰিছিলে প্ৰমত্ত সিংহই আপোনালোকে দেখিছে ওপৰৰ পৰা তললৈকে ইটাৰে নিৰ্মিত হৈ আছে 1552 চনত এই ৰাজমহলটো বহুত বেয়াকৈ ক্ষতি হৈছিলে সেয়েহে আহোম স্বৰ্গদেৱ ৰাজস্ব সিংহই ইয়াক পুনৰ নিৰ্মাণ কৰিছিলে ইমান সুন্দৰকৈ বনাই থোৱা হৈছে এই ৰাজমহলটো আৰু আপোনালোকে ইয়াত এইবিলাকনো কোনে খাই থৈ বটল পেলাই থৈ গৈছে নাজানো এইবিলাক আপোনালোকে আহিলে ইয়াত নেপেলাব ডাষ্টবিন দিয়া আছে ডাষ্টবিনত নি পেলাই দিব ইমান এটা সুন্দৰ পৰিৱেশত এনেকৈ এইবিলাক বটল চটল যাতে আপোনালোকে পেলাই থৈ নাযায় এতিয়া মই একেবাৰে আপোনাৰ টপ ফ্লৰলৈ উঠি গৈ আছোঁ আৰু এইটো আপোনাৰ ওপৰলৈ উঠি যোৱা একেবাৰে চিৰি কি ধুনীয়া এটা পৰিৱেশ আপোনালোকক ওপৰলৈ দেখাই আছোঁ ওপৰত কি আছে আপোনালোকে এই তলৰ পৰা ওপৰলৈ যেতিয়া উঠি আহিব উঠি আহি পোনে দেখিব এইটো আপোনাৰ আছিলে ইয়াত এটা সুৰক্ষা বাহিনী আগতে চাগে কোনোবা আছিলে চাগে আৰু আপোনাৰ এফালেও আছিলে খালি এইটো আপোনাৰ ভাগি গ'ল আৰু এতিয়া এইটো আছে এইটোৰ নিচিনা ছেম ইয়াতো আছিলে বোলে এই ৰাজমহলটো বনাওঁতে ইটা আৰু বিলাতী মাটিৰে বনোৱাইছিলে আৰু বিলাতী মাটিত আপোনাৰ হাঁহকণি আছিলে বৰা চাউল মাটিমাহ বেলৰ আঠা পানী শামুক আৰু চূণ দি বনোৱা হৈছিলে এই ৰাজমহলটোৰ পৰা আপোনাৰ তলাতল ঘৰলৈকে টোটেল আপোনাৰ 16 কিলোমিটাৰ এটা দীঘল গুহা আছিলে এতিয়া বাৰু গুহাটো বন্ধ কৰি থৈছে আগতে আপোনাৰ ৰজা মহাৰজাসকলে তালৈ আপোনাৰ সুৰক্ষাৰ কাৰণে গুহাৰ ভিতৰে ভিতৰে গুচি গৈছিলে